যিটো মেণ্টেলিটি, যিটো কেপেবিলিটি, যিটো গভৰ্ণমেণ্ট বনাব বিচাৰিছে ইণ্ডিয়াত, সেইটো মই সদায় তাৰ মই মানে বিদ্ৰোহী। সেই ক্ষেত্ৰত মই সদায় কওঁ, আমি নিজক ছ'চিয়েলিষ্ট বুলি কওঁ, আমি ছ'চিয়েলিষ্ট, আমি লেফ্টিষ্ট। মই ডিৰেক্টলি ক'ব পাৰোঁ আমি লেফ্টিষ্ট, ইয়েছ, মোক গুলিয়া মাৰিলে মাৰোঁ, আই ডোণ্ট কেয়াৰ। মই লেফ্টিষ্ট হয়, মই সদায় লেফ্টিষ্টেই হয়। মই সেই চাহ দোকানটোৰ কথা বেছি চিন্তা কৰোঁ, সেই অট্টালিকাৰ মালিকটোতকৈ। সি এনেও জীয়াই থাকিব, চাহ দোকানটো ক'ত থাকিব? কালি তাত থাকোঁতে মোক নাই, মানে মই ডিব্ৰুগড়টো আহি মাইকী মানুহজনী আহিছে, বাচ্চা এটা লৈ আহিছে, কৈছে মই দাদা মই ম'ম' দোকান দিওঁ। মোক ল'ৰাকেইটাই আহি পেলাই মোৰ দোকানখন বন্ধ কৰি দিয়ে। মই কি কৰোঁ? বন্ধ ডিক্লেয়াৰ কৰাটো সেইদিনা মই আছিলোঁ। মই টকা 5,000 দি পেলাই মই পঠাই দিছোঁ ঘৰলৈ, যা প্ৰত্যেকটো পইচা কিবা খৰচ দিবলৈ, পৰীক্ষা খৰচ দিবলৈ পইচা নাই। এনেই এই এইবিলাকে আচলতে এইবিলাক কিন্তু ক্ৰিয়েট কৰিছে গোটেই আমাৰ এই গভৰ্ণমেণ্টখনে, আমি ক্ৰিয়েট কৰা নাই। আমি বন্ধ দিবলৈ বাধ্য হৈছোঁ। আমি বন্ধ দিবলৈ ভাল নাপাওঁতো, ভাল পাওঁ নেকি, কিন্তু ভাল নাপাওঁ, কাৰণ বন্ধই সদায় সৰু সৰু মানুহক বেছি ডিষ্টাৰ্ব কৰে, এফেক্ট কৰে। তেওঁলোকৰ যিবিলাকে দিন হাজিৰা কৰে, যিবিলাকে চাহ দোকান দিয়ে, কিবা দিয়ে, বন্ধ দিয়াৰ লগে লগে এদিনৰ তাহাঁতৰ খৰচ নাইকিয়া হৈ যায়। চ' আমি দিবলৈ ভাল নাপাওঁ, কিন্তু আমাক বাধ্য কৰিছে তেওঁলোকে, আৰু তেওঁলোকক আমি বাধ্য কৰিম। তেওঁলোকে যিবিলাক ইমপ্লিমেণ্ট কৰিব বিচাৰিছে আমাৰ ওপৰত, সেইবিলাক বন্ধ কৰিবলৈ প্ৰথম কথা সেইটো। আৰু বিজেপি চৰকাৰ আহোঁতে গোটেই গানবিলাক মই গাইছিলোঁ, তাৰ আগতে মই কংগ্ৰেছৰ গানো গাইছোঁ দেই, প্ৰফেচনেল কথা। তোমাৰ আৰু জীৱনত আৰু কোনো পলিটিকেল পাৰ্টিৰ গান নাগাওঁ, সেইটো আটাইতকৈ ডাঙৰ ভুল কৰি দিলোঁ। কংগ্ৰেছ গালোঁ, বিজেপি গালোঁ, ভাগ্য ভালে জেপিনি গালোঁ, বিজেপিটো কামেই নাই বাৰু, এনেই হৈ থাকে, ক'ৰবাত থাকি গ'ল। আৰু বিজেপিক যেনেকৈ গান গাই পেলাই জিকাইছিলোঁ, এইবাৰ হৰুৱাম কিন্তু জাতি মাতি ভেটি সেইবিলাক লেকচাৰ মাৰি লাভ নাই দেখোন, সেইবোৰ লেকচাৰ বহুত শুনিলো মই। মই এতিয়া 45 বছৰ পাৰ হ'ল, সৰুৰ পৰা এইবিলাকে শুনি থাকিলোঁ আৰু। তোমালোকে বহুত সৰু, এইবিলাক ইহঁতো সৰু বহুত মোতকৈ, চ' আটাইতকৈ বুঢ়া চাগে মই আছোঁ ইয়াত। চ' মৰালৈকে এইবিলাক শুনিবলৈ মন নাই আৰু, এখন ভাল অসম, সুন্দৰ অসম, ধুনীয়া অসমখন দেখিবলৈ মন আছে। চ' সেইকাৰণে সৰ্বদাকো কওঁ, হিমন্তদাকো কওঁ যে উল্টাং পল্টাং কথা নক'ব, সেইটো সেইটো দায়িত্ব মোৰ, উল্টাং পল্টাং মই কওঁ। সৰ্বদাকো একো নকয়, তেখেতে মৌনৰ ওপৰত লৈছে। চ' মৌনৰ ওপৰত ভাঙিবলৈ অনুৰোধ জনাইছোঁ আৰু অকণমান চকু মেলি চাওঁ, সেই কৃপা সিন্ধু বৰ কৃষ্ণ কৃষ্ণ কৰি থাকে, খালি কৃষ্ণ কৃষ্ণ কৰি থাকিলে কাম নাই, কাম কৰিব লাগিব। আৰু বেছি ফেষ্টিভেল পাতি থাকিলে লাভ নাই, হয়নে? ফেষ্টিভেল পাতি পইচা খৰচ কৰি কৰি আমাৰ ফিল্ম ফেয়াৰ পাতিছে, ঠিক আছে, ফিল্ম ফেয়াৰ পতাটো বেয়া কথা নহয়, মই ভালে পাইছোঁ, বাহিৰৰ মানুহ আহিব, আমাৰ লগত এটা কোঅৰ্ডিনেশ্যন হ'ব, সেইটো বেলেগ কথা। কিন্তু তাৰ ভিতৰুৱা কথাবিলাক কি সেইবিলাক নাজানো। আৰু ইণ্টাৰেষ্টিং লাগে যে খেলো ইণ্ডিয়া পাতিছে, তাৰ কাৰণে আকৌ মই বনাইছোঁ দেই, মই মানে চেণ্ডউইচ মাজত, মই এফালৰ পৰা চেপা, এফালৰ পৰা চেপা, কিন্তু মই মাজতে থাকোঁ সদায়। মই কাৰো নহয়, মই কংগ্ৰেছো নহয়, বিজেপি নহয়, মই কোনো গভৰ্ণমেণ্টৰ নহয়, মোৰ চৰকাৰখন নিজৰ মানুহৰ চৰকাৰ। সেইকাৰণে মানুহৰ লগত থাকোঁ, সদায় মানুহৰ লগত থাকোঁ, আৰু এই ধৰণে সকলোৱে সহযোগ কৰিব। এয়া আছিল জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গে ইতিমধ্যে যিটো আহ্বান জনাইছে, সেই আহ্বানৰ প্ৰতি ছাত্ৰ সমাজে গুৰুত্ব দিব বুলি আমি অনুভৱ কৰোঁ। জুবিন গাৰ্গে এটা আহ্বান জনাইছে যে হিংসাত্মক কাৰ্যসূচী হ'ব নালাগে, প্ৰথম কথা। দ্বিতীয় কথা হ'ল যে ৰাজপথ অৱৰোধ কৰি জনতাক অস্বস্তিত পেলাব নালাগে, অসুবিধাত পেলাব নালাগে। ক'ৰবাত ৰোগী থাকিব পাৰে, ক'ৰবাত কাৰোবাৰ জৰুৰীকালীন কিবা কথা থাকিব পাৰে, গতিকে সেইখিনি আহ্বান জুবিন গাৰ্গে জনাইছে। ছাত্ৰ সমাজে নিশ্চয় তেওঁলোকে এই কথাখিনিত গুৰুত্ব দিব। এই মুহূৰ্তত ঋত্বিক কৌশিক পুনৰ আমাৰ